নমস্কাৰ সন্মানীয় বন্ধু বান্ধৱীসকল মোৰ সন্মুখত দেখিছে এজোপা মধুৰিআম মধুৰিআম মানে এইবিলাক উন্নত যঁজৰ মই ঘৰতে গ্ৰাফটিং কৰি লোৱা উন্নত যঁজৰ মানে ইয়াৰ ভিতৰটো পকিলে সুন্দৰ গোলাপী ৰঙৰ হয় আৰু ডাঙৰ ডাঙৰ গতিকে আমি ইয়াত টাবত সীমিত পৰিসদ ৰুইছোঁ আগতেও ৰুইছিলোঁ এজোপা সুন্দৰ লাগিছিল এতিয়া ইয়াকো আমি তেনেদৰে নাৰ্ছিং কৰিম আৰু দেখিছেই মোৰ আগতে সুন্দৰ এইবিলাক ডাল ঠেঙুল ঠেঙুলি বাঢ়ি গৈছে কিন্তু আমি এনেকুৱা ধৰণৰ ওখ হৈ চাল ঠেঙুলি হৈ গ'লে আমাৰ নহ'ব আমি ইয়াক কৰিব লাগিব কি অধিক উৎপাদনৰ কাৰণে কৰিবলগীয়া হ'লে আমি ইয়াক জোপোহা কৰি ল'ব লাগিব ইয়াৰ ডাল ঠাল ঠেঙুলি আৰু বঢ়াব লাগিব সেইকাৰণে আমি ইয়াক মৰম নকৰোঁ ঠিক আছেনে এতিয়া মই ইয়াক কি কৰিম এনেই উদ্বিগ্ঞান ভাষা ইয়াক পুনিং কৰা বুলি কয় আমাৰ ক অসমীয়াত কয় ইয়াৰ কলম কৰা বুলি মানে কাটি দিয়া বুলি আৰু ডাল এটা কাটি দিয়া কলম আৰু মই এতিয়া ইয়াৰ সংখ্যা বঢ়াব লাগে ডালবিলাক বঢ়াব লাগে জপোহা কৰিবৰ কাৰণে ইয়াক কাটি পেলাম ইয়াৰ মৰমকৈ লাভ নাই মই এটা চেপ বনাই লৈছোঁ যে ইমানখিনিৰ পৰা জোপো কৰিম কিমানখিনিলে মোৰ নিজা হিচাপ এইটো প্ৰত্যেকৰ নিজা নিজা হিচাপ নিকাচ মই ইমানখিনিৰ পৰা ইয়াৰ জোপা কৰিম সেইখিনি মই গাঁঠিটোৰ ইয়াৰ ওপৰত কাটিম ইয়াতে এইটো কাটি দিলোঁ মই কাটাৰ এখন ল'ব লাগে লৈ এনে কাটি দিব লাগে এই দেখিলে জকমকীয়া ডালটো কাটি দিলোঁ মই এইটো দেখি তেনেকৈ একে সমানতে কাটিম মই এইটো কাটি দিলোঁ ইয়াৰ পিছত এইটো কাটিলোঁ তাৰপিছত আকৌ আমি এইটো কাটিম এইটো এটা ইয়াৰ ব্ৰাঞ্চ ওলাইছে গতিকে ইয়াকো আমি ইয়াক কাটি দিম কিন্তু ইয়াক অলপ ওপৰত কাটি দিম তলৰ এইটো ব্ৰাঞ্চ আছে ইয়াক আমি ইয়াতে কাটি দিম একেবাৰে তলৰ এইটো আছে ইয়াক কাটিম ইয়াতে এইটো কাটিম ইয়াতে দেখিলে গোটেই গছডাল আমি টকলা কৰি পেলালোঁ কিন্তু টকলোলা কৰি পেলালেও ইয়াৰ যেতিয়া সংখ্যা বাঢ়িব ডাল ঠাল ঠেঙুলি বাঢ়িব ইয়াত গৰু জপোহা হ'ব সেইকাৰণে আমি ইয়াক নিৰ্দিষ্ট চেপ দিয়াৰ কাৰণে উৎপাদন বঢ়াৰ কাৰণে ঠাল ঠেঙুলি বেছি হ'লে সেই উৎপাদন বেছি হ'ব গতিকে সেইকাৰণে আমি এইখিনি সময়তে ইয়াক চেপটো দিব লাগিব ইমান বাধনতে নহ'লে এই ওখ হৈ যাব গ'লে ঠাল ঠেঙুলি কমি যাব গতিকে আমি সেইটো নকৰি এইটো কৰিম কিন্তু এইটো কাটিলেই নহ'ব এতিয়া কটাৰ লগে লগে আমি ইয়াক আৰু এটা ব্যৱস্থা ল'ব লাগিব সেই ব্যৱস্থাটো হ'ল আমি ইয়াক খাদ্যৰ যোগান ধৰিব লাগিব লগে লগে আমি খাদ্য যোগান ধৰাৰ আগতে আমি গুৰিটো অকণমান খুচৰি ল'ম আমাৰ দেখিছে ইয়াত একো এই নায়েই আৰু বনপাত নাই আমি জিলাই ৰাখিছোঁ কিন্তু আমি ইয়াতে খাদ্য যোগান ধৰিলে অকণমান খুচৰি ল'লে ভাল আৰু খুচৰি ল'লোঁ লৈ পেলাই এতিয়া আমি ইয়াত প্ৰথমতে আমি ইয়াক ফচল ধৰিব লাগিবতো কাৰণ এই বাৰমহীয়া যেতিয়া তেতিয়া লাগি থাকেই গতিকে আমি ইয়াক বনমিলামুচমান দি দিম ইয়াতে বন মিল দিলোঁ তাৰপিছত বেমাৰ আজাৰ ৰোধ কৰাৰ কাৰণে সাৰো হয় ই বিভিন্ন অনুভূষা সাৰ আছে ইয়াতে মহানিমুৰ খলি হয় এইটো মহানিমৰ খলি হয় দুচামুচমান দিলেই হৈ যায় তাৰপিছত কেলচিয়ামৰ কাৰণে আমি এয়া কণীৰ বাকলি গুৰি কৰি দিছোঁ তাৰপিছত এইটো সাংঘাতিক মিশ্ৰিত সাৰ কম্প'ষ্ট সাৰ বুলি যিটো কওঁ আমি মিশ্ৰিত সাৰ তাৰমানে ইয়াতে পাকঘৰৰ গোটেইবিলাক পেলনীয়া সামগ্ৰী আমি ইয়াতে আমি আমাৰ টেংকিত ইয়াক বনাই লৈছোঁ লৈ পেলাই এইটো পাকঘৰৰ পেলনীয়া সামগ্ৰীৰ বিভিন্ন ফল মূলৰ বাকলিৰ পৰা আৰম্ভ কৰি কণীৰ বাকলিৰ পৰা মাংসৰ সাৰৰ পৰা চববিলাক পচি পেলাই সাৰ হৈছে যিটো এইটো এটা সুন্দৰ সাৰ মিশ্ৰিত পচন সাৰ বিভিন্ন উপাদান আছে ইয়াতে এইটো বহুত সহায় কৰিব ইয়াক তাৰপিছত দিম আমি কিছু নাইট্ৰজেনো লাগিব ডাল ঠাল ঠেঙুলি বঢ়াৰ কাৰণে গোবৰ শুকান গোবৰ দিলোঁ শেষত আমি দিম পেলনীয়া চাহপাতৰ গুড়ি গুড়ি নামানে চাহপাতেই আৰু এইটো এইটোতো বহুত সাৰ থাকে ধৰ নাইট্ৰজেনৰ পৰিমাণটো বেছি থাকে ইয়াতে চেহেৰাটো হাল'ব লাগিবতো গছজোপাৰ গতিকে আমি ইয়াকো দিম ইয়াৰ পিছত আমি দিম টনিক হিচাপে বাৰিষা সলিহ দিব নোৱাৰি সলিহটো আমি কৈছোঁৱেই আগতে গৰম সৰিয়হৰ সলিহ দিব নোৱাৰি কিন্তু সৰিয়হৰ সলনি সৰিয়হৰ সলিহৰ বিকল্প হিচাপে আমি এটা বনাই লৈছোঁ এইটো হ'ল ভাতৰ তাৰমানে আমি যে ভাত বনাওঁ চাউল ধু ধুই লওঁ চাউল ধোৱা পানী ইয়াতে এক লিটাৰ দুই লিটাৰমান পানীত দুচামুচমান হালধি মিলাই ল'ব লাগে লগতে ইয়াত আৰু এটা বস্তু ল'ব পাৰি ইয়াত গুড় পঞ্চাছ গ্ৰাম বা বিছ গ্ৰাম বা ত্ৰিছ গ্ৰামমান দিলেও হয় মিহলাই মিহলাই ল'ব লাগে ইয়াৰ লগত লৈ পেলাই আমি ঘিউ আৰু যদি কাৰোবাৰ চাল ধোৱা পানীটো ল'ব পাহৰে পিঠাগুড়ি দিলেও হ'ল এমু এমুঠিমান পিঠাগুড়ি দি পেলাই বনাই ল'ব পাৰে হালধিটো দিলেও আমি এক চামুচমান হালধি দিলোঁ দিয়াৰ পিছত এইটো আমি ইয়াতে টনিক হিচাপ ইয়াক দি দিম এইখিনিয়ে যতন আৰু ইয়াত হালধি আছে কাৰণে আমি ইয়াত ফাংগি ছাইডৰ কাম কৰিব এই হালধিয়ে তাৰ লগতে আমি আৰু এটা কাম কৰিব পাৰোঁ এই যে আমি কাটিছোঁ এইটো চাফ পাউদাৰ জানে ফাংগি ছাইড ষ্ট্ৰং ফাংগি ছাইড এইটো খুব ভাল ফাংগি ছাইড গতিকে আমি চাফ পাউদাৰ অকণমান এই কটা ঠাইবিলাকত ঘঁহি দিব লাগে যেতিয়া ফাংগাজৰ এইটো ইনফেকশ্যন নহয় কাৰণ গছত ফাংগাজৰ ইনফেকশ্যন খুব সহজে হয় কা কটা অংশৰে সোমাই যায় ফাংগাছবিলাক ফাংগাজ মানেটো চকুৰে নেদেখা বস্তুহে গতিকে আমি ইয়াক ভাঙি ছাইডেৰে যদি এটা লেপন দি দিওঁ এনেকৈ তেতিয়া আৰু সোমাই যাব নোৱাৰে কটা অংশৰে যিটো আমি ডালবিলাক কাটি দিলোঁ এইটো উন্মুক্ত হৈ গ'ল ভিতৰত সহজে সোমাই যাব সেইকাৰণে আমি ইয়াতে এই ফাংগী ছাইডটো এটা লেপন দিলোঁ প্ৰলেপ দিলোঁ এইটো এইটো খুব জৰুৰী কথা জানিবলগীয়া কথা এইটো জানিবলগীয়া মানে কৰিবলগীয়া আৰু এক নম্বৰ কামেই এইটো এনেকৈ গোটেইবিলাকতে এনেকৈ ফাংগি ছাইডটো ঘঁহি দিলে ভাল এতিয়া বহুতে হেৰিও দিয়ে বজবী হিচাপে এল'ভেৰাও দিব পাৰি এল'ভেৰাৰ জেলটো এনেকৈ ঘঁহি দিলেও হয় থাকে যদি কাৰোবাৰ হৈ গ'ল এইটো আমাৰ আৰু আমি গুৰিত চাৰ্ফটো অকণমান এনেকৈ ছটিয়াই দিব পাৰোঁ বাৰিষাৰ সময়তো এতিয়া ফাংগাজৰ যথেষ্ট মানে আক্ৰমণ হয় আমি এনেকৈ চাফ ভাঙি ছাইডটো যদি অলপ অলপ ছটিয়াই দিওঁ অকণ অকণ দিলে হ'ল বেছি নালাগে এতিয়া আমি অকণমান এইখিনি মিহলাই দিম এনেকৈ থাংগাজৰ উপদ্ৰৱৰ পৰা ই ৰক্ষা পাব গতিকে আমি এনেধৰণে যদি এই গছজোপা নাৰ্ছিং কৰি উলিয়াওঁ সুন্দৰ জোপোহা হ'ব আৰু আমাৰ ই বিচৰা মতে উৎপাদন দিবলৈ সক্ষম হ'ব বন্ধু বান্ধৱীসকল আমি কেনেকৈ মধুৰিক এটা সুন্দৰ চেপত বনাই টাবত বা বাল্টিত সুন্দৰকৈ উৎপাদন পাব পাৰি বা ইয়াৰ উপকৃত হ'ব পাৰি সেই বিষয়ে আমি আমাৰ পদ্ধতি দেখুৱালোঁ পিছত ইয়াই আমি আপডেট দিম আৰু সুন্দৰকৈ লহপহকৈ বাঢ়ি আহি উৎপাদনশীল হৈ উঠিব এনেকুৱা যদি আমি নাৰ্ছিং কৰোঁ গতিকে বন্ধু বান্ধৱীসকল আজিলৈ আমাৰ ইমানেই আমি আমাৰ পদ্ধতি দেখুৱালোঁ কেনে দেখিলে কেনে পালে আমাক মন্তব্যৰে জনাব আৰু ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ